বাকিক বিহুৰ শুভেচ্ছা জনালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আৰু অৰবিন্দ কেজৰিৱালে তেখেতৰ সামাজিক মাধ্যম টুইটাৰৰ সহায়ত অসমবাসীক বিহুৰ শুভেচ্ছা জনালে সমগ্ৰ অসমীয়া ভাষাতে টুইট কৰি তেখেতে শুভেচ্ছা জনায় অসমবাসীক অসমবাসীক বিহুৰ শুভেচ্ছা দিলে অৰবিন্দ কেজৰিৱালে আৰু অসমীয়াতে টুইট কৰি শুভেচ্ছা জনালে অৰবিন্দ কেজৰিৱালে অসমবাসীৰ সুখ সমৃদ্ধি কামনা কৰিলে কেজৰিৱালে সুখ শান্তি সমৃদ্ধি কামনা মুখ্যমন্ত্ৰীগৰাকীৰ আৰু অসমীয়া ৰাইজক জাছিলে ৰঙালী বিহুৰ শুভেচ্ছা এবাৰ অৰবিন্দ কেজৰিৱালে আজি গৰু বিহু আৰু গৰু বিহুৰ দিনটোতে অৰবিন্দ কেজৰিৱালে ৰঙালী বিহুৰ আৰু লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনায় টুইটাৰ হেণ্ডেলৰ সহায়ত এনেদৰে তেখেতে লিখে সমূহ অসমবাসীৰ ৰাইজলৈ ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু হিয়া ভৰা ওলগ জনালোঁ নৱবৰ্ষৰ সকলোলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধি আৰু আনন্দ এনেদৰে তেখেতে নিজৰ টুইটাৰ হেণ্ডেলৰ সহায়ত টুইট কৰে আৰু টুইট কৰি অসমবাসীলৈ জনায় ৰঙালী বিহুৰ শুভেচ্ছা লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা সুখ শান্তি সমৃদ্ধি আৰু লগতে আনন্দই যাতে কঢ়িয়াই আনক নৱবৰ্ষৰ প্ৰত্যেকজন অসমীয়াৰ জীৱনলৈ এয়া কামনা কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু অৰবিন্দ কেজৰিৱালে নিজৰ সামাজিক মাধ্যমৰ যি টুইটাৰৰ একাউণ্টৰ সহায়ত এনেদৰে অসমবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰে আৰু আজি যিহেতুকে গৰু বিহু আৰু কাইলৈ মানুহ বিহু তেনে ক্ষেত্ৰত ৰঙালী বিহুৰ শুভেচ্ছা এতিয়া সকলোকে জাছিলে অৰবিন্দ কেজৰিৱালে আজিৰ দিনটোত শুভ বিহুৰ দিনটোতে এনেধৰণে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে টুইটাৰৰ সহায়ত অসমবাসীৰ ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জাছে আৰু তেখেতে লিখে এনেদৰে সমূহ অসমবাসীৰ ৰাইজলৈ ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু হিয়া ভৰা ওলগ জনালোঁ নৱবৰ্ষই সকলোলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধি আৰু আনন্দ এনেদৰে অসমীয়া আখৰেৰে অসমীয়া ভাষাতেই তেখেতে টুইটটি কৰিলে আৰু টুইট কৰি অসমবাসীক শুভেচ্ছা জনালে ৰঙালী বিহুৰ এইদৰে অৰবিন্দ কেজৰিৱালে টুইট কৰিলে টুইটটি পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম টাইমেটৰ সমূহ দৰ্শকক দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ৰাজ্যবাসীলৈ বিহুৰ ওলগ জাছে আৰু বিহুৰ ওলগ জাছি অৰবিন্দ কেজৰিৱালে টুইটাৰৰ সহায়ত এনেদৰে লিখে আৰু অসমবাসীলৈ নৱবৰ্ষ অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে সকলোলৈকে সুখ শান্তি আৰু সমৃদ্ধি আনন্দ ইত্যাদি কঢ়িয়াই আনে যাতে এই নৱবৰ্ষৰ ইয়াৰ কামনা কৰিলে অৰবিন্দ কেজৰিৱালে আৰু তেখেতে টুইটাৰৰ সহায়ত তেখেতৰ টুইটাৰ হেণ্ডেলৰ সহায়ত এনেদৰে টুইট কৰি অসমবাসীলৈ পঠাই এই বিশেষ বাৰ্তা আৰু অসমবাসীক অসমীয়া নৱবৰ্ষৰ এনেদৰে শুভেচ্ছা জনালে অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালে আজি ৰঙালী বিহুৰ দিনটিত আজি গৰু বিহু আৰু কাইলৈ মানুহ বিহু তেনেক্ষেত্ৰত এই ৰঙালী বিহুৰ সময়তে অসমবাসীলৈ অসমীয়া ভাষাতে অসমীয়া আখৰেৰে এনেদৰে টুইট কৰি অসমবাসীলৈ নৱবৰ্ষৰ শুভেচ্ছা জনায় তেখেতে লিখা টুইটটি পুনৰবাৰ পঢ়ি দিছোঁ অৰবিন্দ কেজৰিৱালে টুইটাৰত এনেধৰণে লিখে সমূহ অসমবাসীৰ ৰাইজলৈ ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু হিয়া ভৰা ওলগ জনালোঁ নৱবৰ্ষই সকলোলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধি আৰু আনন্দ আৰু এনেদৰে অৰবিন্দ কেজৰিৱালে প্ৰায় এঘণ্টা পূৰ্বে টুইট কৰে আৰু টুইট কৰি তেখেতে অসমবাসীৰ ৰাইজলৈ নৱবৰ্ষ অসমীয়া লগতে ৰঙালী বিহুৰ শুভেচ্ছা জনায় আজি যিহেতুকে ৰাজ্যৰ প্ৰত্যেকটো প্ৰান্ততে ৰঙালী বিহু উপলক্ষে আজি গৰু বিহু উপলক্ষে সকলোৱে গৰু বিহু উদযাপন কৰিছে তেনে ক্ষেত্ৰতে বিভিন্নজনে অসমবাসীক শুভেচ্ছা বাৰ্তা জনোৱাৰ সময়তে অৰবিন্দ কেজৰিৱালে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়েও এনেদৰে অসমবাসীলৈ শুভেচ্ছা জনায় আৰু শুভেচ্ছা জনাই সম্পূৰ্ণ অসমীয়া ভাষাত
অসমীয়া আখৰেৰে তেখেতে টুইটাৰত টুইট কৰে আৰু অসম বাখিলৈ ৰঙালী বিহু আৰু লগতে নৱবৰ্ষৰ অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনায় আৰু প্ৰত্যেকজন অসমীয়াৰ সুখ শান্তি সমৃদ্ধি আৰু আনন্দৰ তেখেতে কামনা কৰে যাতে অসমবাসীয়ে এই আগন্তুক অসমীয়া নৱবৰ্ষত অতি শান্তিৰে সুখেৰে দিন কটাব পাৰে তাৰ বিষয়ে এই তাৰ বাবেই কামনা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু অৰবিন্দ কেজৰিৱালে প্ৰায় এঘণ্টা পূৰ্বে নিজৰ টুইটাৰ হেণ্ডেলত তেখেতৰ অৰবিন্দ কেজৰিৱালৰ যি টুইটাৰ হেণ্ডেল আছে অফিচিয়েল টুইটাৰ হেণ্ডেলত এনেদৰে টুইট কৰি প্ৰত্যেকজনকে অসমীয়া প্ৰত্যেকজন লোকক অসমৰ প্ৰত্যেকজন লোকক নৱবৰ্ষ অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে।